কিয়নো আমাৰ নিচিনা এজন দৰিদ্ৰ ঘৰৰ ল'ৰাই চাকৰি পাবলৈ সক্ষম হৈছে। আমাৰ আমি দেশক বা সেৱা আগবঢ়াবলৈ আমি প্ৰস্তুত হৈ আছোঁ। আৰু এতিয়া আমাৰ এই যিটো ক্লজিং চেৰিমনি হ'ল, ইয়াৰ পিছত আমাৰ 13 সপ্তাহ আকৌ ট্ৰেইনিং আছে। তাৰপিছত আমি আমাৰ 22 তাৰিখৰ পৰা আমাৰ ট্ৰেইনিং আৰম্ভ হৈছিলে। প্ৰথমতে আমাৰ বেচিক মিলিটাৰী ট্ৰেইনিং আৰম্ভ হৈছে আৰু তাৰপিছত আমাৰ এডভান্স ট্ৰেইনিং আৰম্ভ হৈছে। তো বেচিকত আমি মিলিটাৰী যিবোৰ আমাৰ টেকটিছ মানে আমাৰ যিটো বডি ষ্ট্ৰাকচাৰটো মিলিটাৰী ৱেলফেয়াৰৰ কাৰণে প্ৰিপেয়াৰ কৰিছে, তাৰপিছত আমাক মেণ্টেলি ষ্ট্ৰং কৰিছে, তাৰপিছত আমাৰ যিটো আমাৰ এডভান্স ট্ৰেইনিঙত আমি টেকটিছ, ফায়াৰিং, বিভিন্ন ধৰণৰ মানে যিবিলাক মানে মিলিটাৰী ৱেলফেয়াৰত আমাৰ প্ৰয়োজন হয়। অসম চৰকাৰৰ যিটো মাননীয় মুখ্যমন্ত্ৰী ছাৰে যিটো পদক্ষেপ লৈছে সেইটো খুবেই প্ৰশংসনীয় কাৰণ কিয়, যিটো ট্ৰান্সপেৰেঞ্চি আনিছে। যদি আজি ট্ৰান্সপেৰেঞ্চি নহ'লে হয়তো মোৰ নামটো নাথাকিল হয়, যিটো আমাৰ নাম আমাক নিশান বুলি কয়, মোৰ নাম বা এই তেখেতৰ নামটো আমি আজি উঠি আহিব নোৱাৰিলোঁ হয়। আজি ট্ৰান্সপেৰেঞ্চি বা যিটো মানে নিকা নিযুক্তি প্ৰক্ৰিয়াটো হোৱাৰ কাৰণে আজি আমি দুখীয়া শ্ৰেণীৰ লোকসকলে উঠি আহিছোঁ। মই মিছা নকওঁ, মই 2022 চনত দুটাকৈ চাকৰি পাইছোঁ। ফাৰ্ষ্ট অফ অল মই কনষ্টেবলত আছিলোঁ, UB কনষ্টেবল হিচাপে। তাৰপিছত মই অসম পুলিচ ছাব ইন্সপেক্টৰ কমাণ্ডো বেটেলিয়নত মই জইন কৰিছোঁ। তো এই সকলোবোৰ যে আছে এই নিকা প্ৰক্ৰিয়াৰ কাৰণে সম্ভৱ হৈছে আৰু ইয়াৰ কাৰণে মই হয় নিশ্চয় সুখী আৰু আগলৈ আশা কৰিম যে এনেকুৱা নিকা এটা নিযুক্তি প্ৰক্ৰিয়া যাতে থাকে অসমত আৰু যাৰ ফলত আমাৰ যিটো নিবনুৱা সমস্যা হ্ৰাস পায় আৰু মানে উঠি অহা যাতে যিটো পীড়ি তেওঁলোকো ইনস্পায়াৰ্ড হয়। এই ক্ষেত্ৰতো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত ধন্যবাদ জনাব লাগিব, কিয়নো আমাৰ নিচিনা এজন দৰিদ্ৰ ঘৰৰ ল'ৰাই চাকৰি পাবলৈ সক্ষম হৈছে। আমাৰ যিমানখিনি আমি দেখিছোঁ ইয়াত প্ৰায় দৰিদ্ৰ ঘৰৰ ল'ৰা আছে আৰু এইখিনি বহুত কষ্টৰে ৰাতিপুৱা সোনকালে উঠি 3টা বজাত উঠি দুপৰীয়া দৌৰি তেনেকৈ শাৰীৰিকভাৱে নিজকে বহুত কষ্ট কৰি এই চাকৰি পাবলৈ সক্ষম হৈছে আৰু কোনো এক পইচা নিদিয়াকৈ এই চাকৰি পাবলৈ সক্ষম হৈছে। মই ঠিক তেনেধৰণৰ বহুত পিছপৰা অঞ্চলৰ পৰা এই চাকৰিটো পাবলৈ সক্ষম হৈছিলোঁ, কোনো এক পইচা নিদিয়াকৈ নিজৰ টেলেণ্টৰে দক্ষতাৰে আমি পাবলৈ সক্ষম হৈছিলোঁ। ইয়াত আমি ফাৰ্ষ্ট কথা অনুসৰণ আমি যিটো 2022 চনত আমি যেনেকৈ আহিছিলোঁ তাতকৈ এজন মানে কঠোৰ মানে যে মানসিকভাৱে শাৰীৰিকভাৱে এজন কঠোৰ মানে সৈনিক হিচাপে আগবাঢ়ি আহিছোঁ। আমি এতিয়া আমি দেশক বা সেৱা আগবঢ়াবলৈ আমি প্ৰস্তুত হৈ আছোঁ। আৰু এতিয়া আমাৰ এই যিটো ক্লজিং চেৰিমনি হ'ল, ইয়াৰ পিছত আমাৰ 13 সপ্তাহ আকৌ ট্ৰেইনিং আছে। তাৰপিছত আমি আমাৰ পষ্টিঙলৈ যাম আৰু নিজৰ পষ্টিঙত যোগে নিজা মানে আৰ্মি যিটো মটো দিছে আমি ছাৰ্ভিচ বিফ'ৰ ছেল্ফ, আমি সেইটো অনুসৰণ কৰিবলৈ চেষ্টা কৰিম। আৰু এইটো অসম চৰকাৰক ধন্যবাদ দিব লাগিব যে এইটো আমাৰ পুলিচৰ ইতিহাসত চাগে প্ৰথমটো ফাৰ্ষ্ট টাইম হৈছে যে আৰ্মিৰ আণ্ডাৰত পুলিচ অসম পুলিচৰ কমাণ্ডো বেটেলিয়নত ট্ৰেইনিং হৈছে। আৰু ইয়াৰ এইখিনিতে আমি বহুত সুখী। আমি অসম আৰক্ষীত পোনপ্ৰথমবাৰৰ বাবে আমাক ইণ্ডিয়ান আৰ্মিৰ আণ্ডাৰত আমাক ট্ৰেইনিং কৰালে, কাৰণ ইণ্ডিয়ান আৰ্মি গোটেই ৱৰ্ল্ডত বিখ্যাত। যেন ইণ্ডিয়ান আৰ্মিৰ যিকোনো টেকটিক্সত বা যিকোনো অপাৰেশ্যনত সফল হয়, ঠিক তেনেদৰে আমি অসম চৰকাৰৰ আৰক্ষীত অসম আৰক্ষীত যাতে আমি এই ইণ্ডিয়ান আৰ্মিৰ আদৰ্শ লৈ যেন আমি এই অসমত ভালদৰে অপাৰেশ্যন কৰিব পাৰোঁ বা অসমৰ সুৰক্ষা বিভাগটো আমি ভালদৰে চলাব পাৰোঁ।